ইয়াত নিজৰ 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 মুনাফা বা নিজৰ প্ৰফিটৰ কাৰণে যদি তেওঁলোকে এইবিলাক সিদ্ধান্ত লয় তেন্তে আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ আৰু সহ্যও নকৰোঁ। আমাক ইনভাইট কৰা নাই আৰু এই মিটিংখন আচৰিত মিটিং যোৱা পাঁচ তাৰিখ মিটিঙত তাতে সম্পাদিকা নাই আৰু যে বিছ বছৰ আমি নামানো, ইয়াতে 5 বছৰ হ'ব। 5 বছৰ হোৱাৰ পিছত যিকোনো মানুহ যিকোনো পষ্টতে উঠিব পাৰিব লাগিব, এইটো আমাৰ দাবী। গতিকে এইটো বস্তু তেওঁলোকে যদি এটা সন্থা চলাইছে, সন্থা নিয়মবোৰ তেওঁলোকে জানিব লাগে, কিন্তু সন্থা কি সন্থা হ'বলৈ তেওঁলোকে একো নিয়ম নীতি নাজানে। গতিকে এই নিয়ম নীতি নাজানাৰ কাৰণে তেওঁলোকে এই ভুলকৈ তেওঁলোকে সিদ্ধান্ত লৈছে। গতিকে এই সিদ্ধান্তবোৰ বাতিল হ'ব লাগিব অতি শীঘ্ৰে। পোনপ্ৰথমতে আজি সংবাদমেলত সহযোগ কৰা আমাৰ সংবাদমেলৰ ভাই ভন্টুসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি বিশেষ কাৰণত এই সংবাদমেল দিয়া কাৰণটো আমি ইয়াৰ ডিফু বাৰ সন্থাৰ ঘনিষ্ঠ যিসকল নতুনকৈ পঢ়ি অহা ইয়াত প্ৰেক্টিচ কৰি থকা অধিবক্তাসকলক যিটো ডিফু বাৰ এছ'চিয়েশ্যনত এনৰোল কৰাৰ পিছত তেওঁলোকক যি অপমানিত কৰি থকা আমি দেখা কাৰণতে আজি সংবাদমেলত আমি মাতিব লগা হৈছে। আৰু 2 নম্বৰ কথা হ'ল, ভাৰত এটা গণতান্ত্ৰিক দেশ আৰু এই গণতান্ত্ৰিক দেশতে আজি অধিবক্তাসকলে সংবাদমেল মাতি আমাৰ অধিকাৰ আমি মাতাটো বহুত দুৰ্ভাগ্যৰ কথা। গতিকে এই সংবাদমেল কিয় মাতিব লগা হৈছে কাৰণটো বহুত আছে, কিন্তু মই চমুকৈ ক'বলৈ বিচাৰিছোঁ। আজি তাৰিখত ভাৰতত বহুত ছাত্ৰ ছাত্ৰীয়ে আইন পঢ়ি তেওঁলোকৰ নিজৰ জীৱনটো ওকালতি কৰি তেওঁলোকৰ নিজৰ ঘৰ নিজৰ পৰিয়ালটো তেওঁলোকে চোৱা চিতা কৰে। কিন্তু আমাৰ বিশেষকৈ আমাৰ কাৰ্বি আংলং জিলাত ডিফুত আমাৰ 5 বছৰ হৈছে এই জুডিচিয়াৰী অহা। 5 বছৰ হোৱাৰ পিছত বিভিন্ন আমি সমস্যাবোৰ আমি সন্মুখীন হৈছোঁ। এই সমস্যাবোৰ হৈ গ'ল, যোৱা 5 জুলাই 2023 যোনটো বাৰ এছ'চিয়েশ্যন প্ৰেচিডেণ্ট ছেক্ৰেটৰী বা ছেল্ফ ষ্টাইল প্ৰেচিডেণ্ট ছেক্ৰেটৰী আমি ক'ব লাগিব। গতিকে ইয়াতে নিৰ্বাচন হোৱাৰ পিছত 3 বছৰ টাৰ্মছ থাকে, কিন্তু 3 বছৰ হোৱাৰ পিছতো 4 বছৰ কমপ্লিট হ'বলগীয়া হৈছে এতিয়া। কিন্তু আজিলৈকে এটা নতুনকৈ এতিয়া কমিটি গঠন হোৱা নাই। গতিকে আমি এইটো ছেল্ফ ষ্টাইল প্ৰেজেণ্ট ছেক্ৰেটৰীয়ে ক'ব লাগিব। গতিকে তেওঁলোকে এটা নিৰ্দেশ ওলাইছে যে যিসকল নতুনকৈ ইয়াত ওকালতি কৰিব আহিছে তেওঁলোকে 2 বছৰ বা 5 বছৰ যেতিয়ালৈকে তেওঁলোকে ইয়াত কমপ্লিট নহয় তেতিয়ালৈকে আপোনাৰ ছেশ্যন কোৰ্টতে হওক বা জুডিচিয়েল CGM ইষ্টাব্লিছমেণ্ট কোৰ্টতে হওক তেওঁলোকে প্ৰেক্টিচ কৰিব নোৱাৰে বুলি আমি কৈছোঁ। যে যদিহে তেওঁলোকে এইটো প্ৰশ্ন এইটো আইন যদি তেওঁলোকে বনাইছে আমাক লিখিতভাৱে যে বাৰ কাউন্সিলে এইটো জাননি বা নটিচ দিছে আমাক দেখাওক, তেওঁলোকৰ যদি সাহস আছে। 2 নম্বৰ কথা হ'ল, তেওঁলোকে আকৌ কৈছে যে এক্সিকিউটিভ মিটিঙত তেওঁলোকে উল্লেখ কৰিছে ইয়াত ইংৰাজী পৰা আছে মই কৈ দিব বিচাৰিছোঁ, ফৰ দ্য নিউ এক্সিকিউটিভ বডি অফ মেম্বাৰ অফ DBA মিনছ ডিফু বাৰ এছ'চিয়েশ্যন প্ৰেজেণ্টলি দে শ্বাল বি ছেলেক্টেড বাই দি মেম্বাৰ অফ DBA এণ্ড আফটাৰ দি এপ্ৰুভেল এণ্ড পাব্লিকেশ্যন অফ দি কনষ্টিটিউশ্যন অফ DBA দ্য ফৰ্মেশ্যন অফ নিউ বডি অফ দি মেম্বাৰ অফ DBA শ্বাল বি ডিচাইডেড আইডাৰ অন ছেলেকশ্যন এণ্ড অৰ এলেকশ্যন বেচিছ। যদিহে তেওঁলোকে কৈছে যিসকল এই মিটিঙত উপস্থিত থাকে এই সিদ্ধান্ত লৈছে যে এই আমাৰ সংবিধানখন আমাৰ ডিফু বাৰ এছ'চিয়েশ্যনৰ সংবিধানখন যদি ইনভেলিড বুলি কৈছে তেন্তে এই বডিখনো ইনভেলিড হৈছে। গতিকে তেওঁলোকে এই আইন বা এই যিবোৰ তেওঁলোকে সিদ্ধান্ত লৈছে এই সিদ্ধান্ত সম্পূৰ্ণ মিছা কথা আৰু সম্পূৰ্ণ আইন যুক্তি কথা নহয়। গতিকে আমি আমাৰ দাবী হ'ল যে 2 বছৰ আৰু 3 বছৰ যিসকল নতুনকৈ ইয়াত প্ৰেক্টিচ ওকালতি কৰি আহিব লগা আজিৰ পৰা নহয় আৰু বহুত দিন আহিব তেওঁলোকক যাতে এই হাৰাশাস্তি নাপায়। গতিকে এই আমাৰ প্ৰথম দাবী। দ্বিতীয় দাবী হৈ গ'ল যে অতি শীঘ্ৰে 1 সপ্তাহ ভিতৰত যাতে আমাক ইয়াতে এডহক কমিটি পাতি নতুনকৈ ইলেকশ্যন কৰিব লাগিব আৰু এই ইলেকশ্যনৰ পিছত যিবোৰ সিদ্ধান্ত ল'ব জেনেৰেল মিটিঙতে এই সিদ্ধান্ত ল'ব লাগিব। আৰু তেওঁলোকে আকৌ এই মিটিঙত কৈছে যে কিছুমান কথা আমি কিছুমান আইন বা যোনটো আমাৰ আইন ইয়াতে আছে কনষ্টিটিউশ্যন ডিফু বাৰ এছ'চিয়েশ্যন তাত সলনি কৰিব লাগে বুলি আছে। গতিকে সলনি কৰাটো অকল এক্সিকিউটিভ মেম্বাৰ নহয়, এক্সিকিউটিভ মেম্বাৰ বা প্ৰেজেণ্ট ছেক্ৰেটাৰী আমি কিয় বনাইছোঁ, আমাৰ কথাবোৰ তেওঁলোকে বুজি পায় বা আমাৰ সমস্যাবোৰ তেওঁলোকে সমাধান কৰিবৰ কাৰণে আমি তেওঁলোকক প্ৰেজেণ্ট ছেক্ৰেটাৰী বা আন আন বিষয়বৰ্গক আমি নিৰ্বাচনত তেওঁলোকক জয়লাভ কৰোঁ। কিন্তু আমাৰ সমস্যাবোৰ সমাধান নকৰাকৈ তেওঁলোকে নিজৰ প্ৰফিটৰ কাৰণে তেওঁলোকে এইবিলাক আইন বা এইবিলাক নিয়ম তেওঁলোকে
মানি চলাইছে এইটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। আৰু আমি স্পষ্টকৈ কৈ দিছোঁ আজি সংবাদমেল জৰিয়তে ডিফু বাৰ এছ'চিয়েশ্যন ৰুমৰ ভিতৰতে এক সপ্তাহৰ ভিতৰত যদি তেওঁলোকে আমাৰ দাবীবোৰ যদি পূৰণ নকৰে আৰু জেনেৰেল মিটিং পাতি যদি নতুনকৈ ইয়াত নিৰ্বাচন যদি নকৰে তেন্তে আমি ওপৰ পৰ্যায়লৈ কিন্তু আমি যাবলৈ কিন্তু আমি সাজু আছোঁ। সভাপতি সম্পাদক বুলি বৰ্তমানটো নাই, যিটো এই যোনটো সভাপতি সম্পাদক এইটো ভংগ হ'লে, গতিকে ছেল্ফ ষ্টাইল প্ৰেজিডেণ্ট ছেক্ৰেটেৰী হওক, আপোনাৰ প্ৰেজিডেণ্ট নাম হ'ল দিলীপ ডেকা, যি ব্যক্তিয়ে আমাৰ ইয়াতে পাব্লিক প্ৰজিকিউটৰ, এই ব্যক্তিয়ে এটা পাব্লিক প্ৰজিকিউটৰ গভৰ্ণমেণ্ট বিষয়ে ক'ব, কিন্তু আমাৰ বিষয়টো নক'বই, গভৰ্ণমেণ্ট বিষয়ে ক'ব। গতিকে এই বস্তু আমি মানি ল'ব নোৱাৰোঁ। আৰু এটা কথা আছে যে 20 বছৰ যেতিয়ালৈকে নহয় তেতিয়ালৈকে ইয়াত সভাপতি পোষ্টৰ কাৰণে ইলেকশ্যন উঠিব নাপায় বুলি যদি তেনেকৈ কয় এইটো আমি মানি ল'ব নোৱাৰোঁ। আৰু কৈছে যে মাটি পতা হ'ব লাগিব বুলি, 20 বছৰ প্ৰেক্টিছ কৰিব লাগিব আৰু মাটি পতা হ'ব লাগিব, এইটো যুক্তি কথা নহয়, এইটো আমি মানি ল'ব নোৱাৰোঁ আৰু কোনো দিনে আমি নামানো। গতিকে স্পষ্ট কৰিব লাগিব আৰু গোটেইকেইটা যিবোৰ তেওঁলোকে নিয়ম নীতি বনাইছে গোটেই তেওঁলোকে বাতিল কৰিব লাগিব আৰু নতুনকৈ আইন বনাব লাগিব। আৰু এই নতুনকৈ আইন যেতিয়া বনাব সকলো যিমান ইয়াতে সদস্য আছে তেওঁলোকৰ মতামত কিন্তু ল'ব লাগিব। কাৰ্যকৰী সভাত আপোনালোকৰ জ্যেষ্ঠ আৰু কনিষ্ঠ অধিবক্তাসকলক আপোনালোকক ইনভাইট কৰা নাই নেকি? আমাক ইনভাইট কৰা নাই। আৰু এই মিটিংখন আচৰিত মিটিং, যোৱা 5 তাৰিখ মিটিঙত তাতে সম্পাদিকা নাই, তথ্য সম্পাদক আছে। সম্পাদিকা যিটো মিটিং পাতে সম্পাদকে মিটিংটো এৰেঞ্জ কৰে, কিন্তু সম্পাদিকা এবচেণ্টত তথ্য সম্পাদকে এই মিটিংখন চলাই নিছে, কিন্তু উইদাউট দি কনচেণ্ট অফ দি ছেক্ৰেটেৰী। গতিকে এইটো বস্তু তেওঁলোকে যদি এটা সন্থা চলাইছে, সন্থা নিয়মবোৰ তেওঁলোকে জানিব লাগে, কিন্তু সন্থা কি সন্থা হ'বলৈ তেওঁলোকে একো নিয়ম নীতি নাজানে। গতিকে এই নিয়ম নীতি নাজানাৰ কাৰণে তেওঁলোকে এই ভুলকৈ তেওঁলোকে সিদ্ধান্ত লৈছে। গতিকে এই সিদ্ধান্তবোৰ বাতিল হ'ব লাগিব অতি শীঘ্ৰে, কিন্তু আমি সময় দিছোঁ এসপ্তাহৰ ভিতৰত যদি তেওঁলোকে বাতিল নকৰে বা তেওঁলোকে যদি মিটিং জেনেৰেল মিটিং যদি নাপাতে তেন্তে আমি ওপৰ পৰ্যায়লৈ আমি যাবলৈ কিন্তু সাজু আছোঁ। সমাজৰ কাৰণে ন্যায়ৰ কাৰণে মাত মতা অধিবক্তাই যদি দিলীপ ডেকাই যদি আপোনালোকৰ ক্ষেত্ৰত আমি এটা কথা কৈছোঁ, আমাৰ এটা এইটো ঘৰ হয়, দ্বিতীয় ঘৰ হয় য'ত আমি 5-6 ঘণ্টা 8 ঘণ্টা থাকোঁ। গতিকে এটা ঘৰত আমি ভাগ কৰিব অহা নাই, আমি একগোট হৈ থাকিব বিচাৰিছোঁ। আৰু আমি যিসকল ভুক্তভোগী হৈছে তেওঁলোকক আমি ৰক্ষা দিবৰ কাৰণে ইয়াত আহিছোঁ। গতিকে ইয়াত নিজৰ মুনাফা বা নিজৰ প্ৰফিটৰ কাৰণে যদি তেওঁলোকে এইবিলাক সিদ্ধান্ত লয় তেন্তে আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ আৰু সহ্যও নকৰোঁ। আমি কৈছোঁ এসপ্তাহৰ ভিতৰত যদি আমাৰ ডিমাণ্ডবোৰ যদি আমাৰ দাবীবোৰ যদি তেওঁলোকে মানি নলয় তেন্তে আমি ওপৰ পৰ্যায়ত BCI আমি এই কমপ্লেইনটো দিম, কিন্তু অন্যথা আমি BCI যাম, আমি গুৱাহাটী হাইকোৰ্টত আমি কমপ্লেইন কৰিম এই বিষয়টো, PI দিম এইটো এগেইনষ্টত। তেওঁলোকে যোনটো এই মিটিঙত যোনটো তেওঁলোকে এই সিদ্ধান্তবোৰ লৈছে এই সিদ্ধান্তৰ এগেইনষ্টত আমি PI দিম কিন্তু। আৰু ইয়াত যিবোৰ উপস্থিত আছে এই মিটিঙত উপস্থিত থাকক 4 মানুহ, কিন্তু ভুলতে তেওঁলোকে একদম মানে 17 মানুহ তেওঁলোকে ইয়াত নাম ভৰাইছে, গতিকে এইটো ইনভেলিড আৰু ইলিগেল হয়। আৰু য'ত নো এটা সভা পাতে তাতে সম্পাদক বা সভাপতি থাকিব লাগিব। আৰু এই কিন্তু এই কি কয় মিটিঙত বা এই সভাখনত সম্পাদিকা নাই, কিন্তু এইটো আচৰিত কথা। গতিকে যি মন যায় যি তেওঁলোকে ভাবে এইটো কৰিলে কিন্তু আমি মানি ল'ব নোৱাৰোঁ। গতিকে ভাৰত আমাৰ গণতান্ত্ৰিক দেশ, ইয়াতে উত্তৰ কোৰিয়া নহয় নৰ্থ কোৰিয়া যি কি মন যোন কয় তাতে এইটোৱেই মানে, কিন্তু আমাৰ কথামতে চলিব লাগিব। আমাৰ কথা মানে আমাৰ যিমানবোৰ আমাৰ সদস্য আছে আমাৰ কথা শুনিব লাগিব। দিলীপ ডেকা নিজৰ সভাপতিত্ব আসনৰ কাৰণেহে এই গোটেইখিনি কৰি আছে বুলি আপুনি ভাবে নেকি বা ক'ব বিচাৰে? এইটো কথালৈ আমি ব্যক্তিগত কথা মই ক'বলৈ নাযাওঁ, কিন্তু আমাৰ কথা হ'ল যে অসম এটা গণতান্ত্ৰিক দেশ, 18 বছৰ হ'লে ইয়াতে যিকোনো যুৱক যুৱতী হওক ভোট দিবলৈ ৰাইজ আছে, ঠিক তেনেকুৱা ইয়াতে 20 বছৰ বা পতা হ'ব লাগিব বুলি এইটো মানি ল'ব নোৱাৰোঁ। ইয়াতে যিকোনো মানুহ ইয়াতে উঠিব পাৰে নিৰ্বাচনত। আৰু যে 20 বছৰ হৈছে, 20 বছৰ আমি নামানো, ইয়াতে 5 বছৰ হ'ব, 5 বছৰ হোৱাৰ পিছত যিকোনো মানুহ যিকোনো পষ্টতে উঠিব পাৰিব লাগিব, এইটো আমাৰ দাবী।